গুলি আইছে গুলি বঢ়িয়া বন্ধুসকল স্বাগতম জানালো মোর অন্য এটা ভিডিওত। আজি বহুত দিনৰ মূৰত মই ফিল্ডলৈ আহিছোঁ, কাৰণ আজি মোৰ ভৰিটো অলপ ঠিক হোৱা যেন পাইছোঁ, মানে এইকেইদিন দৌৰা নাই, ভৰি বিষ চিষ হৈ আছিলে। তো এতিয়া মই আহি আছোঁ ফিল্ডলৈ, ব'লক আজি ফিল্ডত অলপ আপোনালোকক মনোৰঞ্জন দিবলৈ চেষ্টা কৰিম। যদি ভিডিঅ'টো ভাল লাগে লাইক শ্বেয়াৰ কিবা কিবি কৰি দিব, ব'লক এতিয়া ফাইনেলি আমি এয়া ষ্টেডিয়ামত ৰখি আছোঁ পুৰা গোটেইকেইটা। তো এতিয়া দৌৰাই দৌৰি আছে, খেলাই খেলি আছে, পুৰা টাইমিং আজি দেই, পুৰা টাইমিং আজি 32 মিটাৰ টাইমিং চোৱা হ'ব গোটেইখনো। 32 মিটাৰ মাৰিবলৈ লাইন, ঐ লাইনটো পাত কৰ, গণ্ডে কেনে গ'ল, গণ্ডে গণ্ডে হে মই ৰেডি গণ্ডে পুৰা আগত গণ্ডে আগত মোবাইলৰ কেমেৰা কোনে বিট দিলে, ইয়াৰ দাসে বিট দিছে, সুৰজ দাসে ইয়াৰ বিট দিছে, এই লক্ষ্মী বিট দি দিয়া মাৰিছে বঢ়িয়া বঢ়িয়া বঢ়িয়া, চাবাছ চাবাছ, এই লাষ্ট কিটা টান লাষ্টত লখ গণ্ডে সুৰজ বঢ়িয়া পিট দি আছে, পুৰা মাৰি আছে ইয়াৰ বঢ়িয়া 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 বঢ়িয়া, এই ইন্দ্ৰ থাক পিছে পিছে যা, থান থা এই নিদিবি তিনি ৰাণী তিনি বঢ়িয়া বঢ়িয়া বঢ়িয়া
ิดเด็กนี่เด็กเฮ้ยตอนเฮ้ยพันธากี่รสดุกันแหละบุรีอะไรกี่ตันแท้ๆด้วยเถอะดูข้อมีดาบิดดีแล้วหรอกเฮ้ยพันธะตันเฮ้ยตัน
বিদ্যা ফান্ডা আর 200 মিটার বৃদ্ধি দিলে আর কন্ডে বিদ্যু বইয়া বঢ়িয়া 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 টান পুরা মাই দিলে সব 11 ঘটে মোট 13-20 লাগিছে এইকেইটা দেই। নেক্সট ভিডিও আহি আছে।